হেল্ল' গাইজ, মই সঞ্জীৱ গগৈ, সকলোকে এই চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টিত মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এইবাৰ আমাৰ গাঁৱত কণ কণ মইনাহঁতকে ধৰি গাঁও ডেকা জীয়ৰী বোৱাৰী সকলোৱে মিলি কেনেকৈ হাঁহি ধেমালিয়ে 2022 চনৰ মাঘৰ বিহুটি উদযাপন কৰিলোঁ, তাকে মই আজি এই ভিডিঅ'টিত আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। এই ভিডিঅ'টি মই আপোনালোকক তেতিয়াই দেখুৱাব লাগিছিল, কিন্তু কিছুমান অসুবিধাৰ বাবে মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টি এৰি দিব পৰা নাছিলোঁ। যি কি নহওক, দেৰিকৈ হ'লেও মই আপোনালোকৰ মাজলৈ আজি এই ভিডিঅ'টি এৰি দিছোঁ। আৰু এইখিনিতে মই আমাৰ গাঁও প্ৰত্যেককে মই ক'ব বিচাৰিছোঁ, এইবাৰ মাঘৰ বিহুটি আপোনালোকে উদযাপন কৰাত ইমান সুন্দৰকৈ সকলোৱে সহযোগ কৰিলে মই আপোনালোকক ধন্যবাদ জনাইছোঁ। সকলোৱে ইমান সুন্দৰকৈ উদযাপন কৰিলোঁ হাঁহি ধেমালিয়ে। আজি যেতিয়া মই এই ভিডিঅ'টি ঘূৰি চাইছোঁ, তেতিয়া এনেকুৱা লাগিছে যেন সেই দিনবিলাক আকৌ ঘূৰাই পোৱা হ'লে, কেতিয়ানো সেই ভাল লগা দিনবিলাক গুচি গ'ল, গমকে নাপালোঁ। আজি এই ভিডিঅ'টি চাই বহুত মিছ কৰিছোঁ আচলতে সেই দিনবিলাক। বাকী আপোনালোকে আজি এই ভিডিঅ'টি চাই আপোনালোকৰ কি অনুভৱ হয় আপোনালোকে কমেণ্ট বক্সত লিখি জনাব বুলি মই আশা কৰিলোঁ। বাকী দেৰি নকৰি আহক, আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। হকী খেল খেলি আছো, চাই থাকক আপোনালোকে। সৰুতে খেলিছিলোঁ, আকৌ আজি ডাঙৰ হৈ খেলিছোঁ। গাঁৱতে ভোগালী বিহু উপলক্ষে খেল পতা হৈছে, সেইকাৰণে চকী খেলত মই অংশগ্ৰহণ কৰিছোঁ। চাই থাকক আপোনালোকৰ ইয়াৰ দৃশ্য দেখাই থাকিম, চাই থাকক। Thank you.
Hola.